হেল্ল' গাইজ তোমালোকক সকলোকে স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেলটোলৈ অতি সু খবৰ আহিছে তোমালোকৰ বাবে যিসকলে এছ এছ চি চি জি এল ৰিক্ৰুইটমেণ্টৰ বাবে অপেক্ষা কৰি আছিলা তাৰ অতি সু খবৰ আহি গৈছে দুহেজাৰ চৌবিছ চনৰ এছ এছ চি চি জি এল ৰিক্ৰুইটমেণ্ট আহিছে টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ইয়াৰ অনলাইন প্ৰক্ৰিয়া আৰম্ভ হৈছে তো তোমালোকে যিসকলে অনলাইন ফৰ্ম ফিল আপ এতিয়ালৈকে কৰা নাই বা যদি কৰিম ভাবি আছা তেতিয়াহ'লে অনলাইন এপ্লাই কৰি ল'বা যিহেতু ইয়াৰ লাষ্ট ডে'ট বেছি দিনলৈ নাই ইয়াৰ ট'টেল প'ষ্ট আহিছে সোতৰ হাজাৰ সাতশ সাতাইছটা প'ষ্ট আহিছে যাৰ অনলাইন প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে আৰু ইয়াৰ এছ এছ চি যা ষ্টাফ চিলেকশ্যন কমিশ্যনৰ ফালৰ পৰা আহিছে যাক চমুকৈ কোৱা হয় এছ এছ চি লাষ্ট ডেটটো হৈছে সাতাইছ জুলাই দুহেজাৰ চৌবিছ অৰ্থাৎ সাতাইছ জুলাই তাৰিখে ইয়াৰ লাষ্ট ডেটটো হৈছে সেয়ে তোমালোকে দেৰি নকৰিবা যদি সাতাইছ জুলাই তাৰিখলৈ তোমালোকে অপেক্ষা কৰি থাকা তেতিয়াহ'লে তোমালোকৰ চাভাৰো ডাউন হৈ যাব পাৰে তেতিয়া তোমালোকে অনলাইন ফৰ্ম ফিলাপ কৰোঁতে কিছু সমস্যাৰ সন্মুখীন হ'ব পাৰা ষ্টাফ চিলেকশ্যন কমিশ্যনৰ ফালৰ পৰা যিয়ে উলিয়াইছে তোমালোকৰ এছ এছ চি যি ৰিকুইটমেণ্ট আহিছে চি জি এলৰ কম্বাইন গ্ৰেজুৱেট লেভেলৰ প'ষ্ট আহিছে টুৱেণ্টি টুৱেণ্টি ফ'ৰ দুহেজাৰ চৌবিছ চনৰ ইয়াৰ ট'টেল প'ষ্ট আহিছে সোতৰ হাজাৰ সাতশ সাতাইছটা গ্ৰুপ বি এণ্ড গ্ৰুপ চি প'ষ্ট আহিছে আৰু ইয়াৰ তোমালোকৰ এছ এছ চি চি জি এল ৰিকুইটমেণ্ট টুৱেণ্টি টুৱেণ্টি ফ'ৰ দুহেজাৰ চৌবিছ চনৰ যিয়ে ৰিকুইটমেণ্ট আহিছে নেম অফ প'ষ্ট আহিছে এচিষ্টেণ্ট ছেকশ্যন অফিচাৰৰ বাবে আহিছে মিনিষ্ট্ৰি চেণ্ট্ৰেল চিক্ৰেটিয়ান ছাৰ্ভিচৰ বাবে আহিছে আৰু এজ লিমিটটো বিচাৰিছে বিছ বছৰৰ পৰা ত্ৰিছ বছৰৰ ভিতৰলৈ এপ্লাই কৰিব পাৰিবা দুই নম্বৰতে আহিছে এচিষ্টেণ্ট ছেকশ্যন অফিচাৰ মিনিষ্ট্ৰি ইণ্টেলিজেঞ্চ বিউৰ ফালৰ পৰা আহিছে আৰু এইটো এইজ লিমিট বিচাৰিছে ইয়াত তোমাৰ ওঠৰ বছৰৰ পৰা ত্ৰিছ বছৰৰ ভিতৰলৈ এপ্লাই কৰিব পাৰিবা এচিষ্টেণ্ট ছেকশ্যন অফিচাৰ মিনিষ্ট্ৰি ৰেলৱেৰ ফালৰ পৰা আহিছে এইটো আৰু এইজ লিমিট বিচাৰিছে তোমালোকৰ বিছ বছৰৰ পৰা ত্ৰিছ বছৰ হ'লে এপ্লাই কৰিব পাৰিবা আৰু এচিষ্টেণ্ট ছেকশ্যন অফিচাৰ আহিছে তোমালোকৰ মিনিষ্ট্ৰি এক্সটাৰ্নেল এফেয়াৰ্ছ আৰু এইজ লিমিট বিচাৰিছে বিছ বছৰৰ পৰা ত্ৰিছ বছৰৰ ভিতৰত হ'লে এপ্লাই কৰিব পাৰিবা এচিষ্টেণ্ট ছেকশ্যন অফিচাৰ আহিছে পাঁচ নম্বৰতে মিনিষ্ট্ৰি এ এ এফ এইচ কিউ ফালৰ পৰা আহিছে আৰু এই এ এফ এইচ কিউ আহিছে আৰু এইজ লিমিটটো বিচাৰিছে বিছ বছৰৰ পৰা ত্ৰিছ বছৰৰ ভিতৰত হ'লে এপ্লাই কৰিব পাৰিবা ঠিক একেধৰণৰ বহুতো প'ষ্ট আহিছে তো তোমালোকে চাই ল'বা ভিডিঅ'টো প'ষ্ট কৰি ইনকম টেক্স অফিচাৰো আহিছে চি বি ডি টি এইট্টিন পৰা থাৰ্টিন ইয়েৰ্ছৰ ভিতৰ হ'লে এপ্লাই কৰিব পাৰিবা এইখিনি তোমালোকৰ বহুতো প'ষ্ট আহিছে তো তোমালোকক মই কৈ নাথাকোঁ যদি কৈ থাকোঁ ভিডিঅ'টো বহুতো লং হৈ পৰিব এয়ে তোমালোকে ভিডিঅ'টো প'ষ্ট কৰি চাই ল'বা যি যিখিনি প'ষ্ট আহিছে আৰু মই তোমালোকক কৈছোঁৱেই ইয়াত তোমালোকৰ এডুকেশ্যনেল এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেশ্যন পাছ কৰা হ'লে তোমালোকে এপ্লাই কৰিব পাৰিবা আৰু এইখিনি অন্যান্য ইউটিউব চেনেলটো বহুতো আগে ভাগে জনাই দিয়া হৈছে তো তোমালোকে গম পাইছা চাগৈ ইতিমধ্যে আৰু এইখিনিৰ বাবে তোমালোকৰ এজলেক্সেচন আছে কেটেগৰী ৱাইজ এছ চি এছ টিৰ বাবে আছে ফাইভ ইয়েৰ্ছ অ' বি চিৰ বাবে আছে থ্ৰী ইয়েৰ্ছ পি ডাব্লিউ ডি আৰ্নৰিজাৰ্ভৰ বাবে আছে টেন ইয়েৰ্ছ পি ডাব্লিউ ডি অ' বি চিৰ বাবে আছে থাৰ্টিন ইয়েৰ্ছ পি ডাব্লিউ ডি এছ চি এছ টিৰ বাবে আছে ফিফটিন ইয়েৰ্ছ এডুকেশ্যন কোৱালিফিকেশ্যন জুনিয়ৰ ছেকশ্যন অফিচাৰৰ বাবে আছে এডুকেশ্যন এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে বেচলৰ ডিগ্ৰী ইন এনি ছাবজেক্ট অৰ্থাৎ তোমালোকে যিকোনো বিভাগত তোমালোকে পাছ কৰা হ'লে এপ্লাই কৰিব পাৰিবা বেচেলৰ ডিগ্ৰীয়ে পাছ কৰা হ'ব লাগিব আৰু ছিক্সটি পাৰ্চেণ্ট মাৰ্ক ইন মেথেমেটিক্স তোমালোকৰ মেথছত লাগিবই টুৱেলভ ষ্টেণ্ডাৰ্ড লেভেল অৰ্থাৎ তোমালোকৰ টুৱেলভত তোমালোকৰ মেথছ ছাবজেক্টটো থাকিব লাগিবই আৰু ছিক্সটি ফাই ছিক্সটি পাৰ্চেণ্ট তোমালোকৰ লাগিবই তেতিয়াহে তোমালোকে এপ্লাই কৰিব পাৰিবা এইখিনি তোমালোকে চাই ল'বা ভালদৰে মই যিহেতু কুৱে নাথাকোঁ ভিডিঅ'টো বহুতো লং হৈ পৰিব আৰু আৰু এপ্লিকেশ্যন ফ্ৰী দিব লাগিব জেনেৰেল অ' বি চি এ দিব লাগিব হাণ্ড্ৰেড ৰুপিচ এছ চি এছ টি ওমেন এক্স ছাৰ্ভিচমেনে দিব নালাগে নীল পে'মেণ্ট মডটো জানাই তোমালোকে অনলাইন হ'ব থ্ৰ' ডেবিট ক্ৰেডিট এইখিনিৰ দ্বাৰাই হ'ব নেট বেংকিং আৰু এক্সাম ক্ৰাইটেৰিয়াবিলাক তোমালোকে চাই ল'ব পাৰা আৰু এইখিনিয়ে তোমালোকে অনলাইন এপ্লাই কৰোঁতে কিছুমান মানি ল'বলগীয়া ইম্পৰ্টেঞ্চখিনি তোমালোকে পঢ়িও যদি চাব বিচৰা চাব পাৰা আৰু ইয়াৰ ষ্টাৰ্টিং ডেটটো হৈ আছে তোমালোকৰ চৌব্বিছ জুনৰ পৰা হৈ আছে আৰু ইয়াৰ লাষ্ট ডে'টটো থাকিব তোমালোকৰ সাতাইছ জুলাই দুহেজাৰ চৌবিছ আৰু ডে'ট অফ এছ এছ চি চি জি এল টাইৰ ওৱান এক এক্সামিনেশ্যন ছেপ্টেম্বৰ অক্টোবৰৰ ভিতৰত হ'ব আৰু তোমালোকৰ দুই নম্বৰ এক্সামটো হ'ব চি বি ই ডিচেম্বৰত হ'ব আৰু অনলাইন এপ্লিকেশ্যন যিহেতু আৰম্ভ হৈছে ত' তোমালোকে যিসকলে অনলাইন এপ্লাই কৰা নাই বা যদি কৰিম ভাবিছা ত' তেতিয়াহ'লে তোমালোকে অনলাইন এপ্লাই কৰি ল'বা আৰু তোমালোকৰ অনলাইন এপ্লাই কৰিবলৈ যদি এটা সম্পূৰ্ণ লং ভিডিঅ' লাগে তেতিয়া তোমালোকে মোক এই ভিডিঅ'টো তোমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাবা মই তেতিয়া তোমালোকৰ বাবে এটা সম্পূৰ্ণ লং ভিডিঅ' বনাই দিম যে অনলাইন ফৰ্ম ফিলাপ কেনেধৰণে কৰে আৰু লাষ্ট ডেটলৈ অপেক্ষা কৰি নাথাকিবা লাষ্ট ডেটলৈ যদি অপেক্ষা কৰি থাকে তেতিয়াহ'লে বহুতো সমস্যাৰ সন্মুখীন হ'ব পাৰে ছাভাৰো ডাউন হৈ যাব পাৰে তো এইখিনি আছিল ভিডিঅ'টো এছ এছ চি চি জি এলৰ ফালৰ পৰা অহা ৰিক্ৰুইটমেণ্টৰ আপডেট ত' ধন্যবাদ